সাবস্ক্রাইব করক টিকেমাইন্ড চ্যানেলক আর বেল বটন দবাওক যাতে ভিডিও নোটিফিকেশন সকলকৈ আগত পায়। বনমালী সকল আপোনালোকৰ বাৰু ষ্টেট বেংকত একাউণ্ট আছে নেকি? আপোনালোকৰ বাৰু পাঞ্জাব নেশ্যনেল বেংকত একাউণ্ট আছে নেকি? আপোনালোকৰ বাৰু HDFC বেংকত একাউণ্ট আছে নেকি? কমেণ্ট কৰি জনাবচোন কোন বেংকত আপোনালোকৰ একাউণ্ট আছে। যদি আপোনালোকৰ এইসমূহ বেংকত একাউণ্ট আছে তেনেহ'লে আপোনালোকৰ বাবে এটা ভাল খবৰ, এই দেশত যি নেকি লকডাউন আৰু কৰোণা চলি আছে, এই লকডাউন আৰু কৰোণাৰ পৰা মানুহসমূহক উদ্ধাৰ কৰিবৰ বাবে HDFC বেংক লগতে আমাৰ পাঞ্জাব নেশ্যনেল বেংক, ষ্টেট বেংক এই বেংকসমূহে 5 লাখ টকাৰকৈ লোন প্ৰদান কৰি আছে। কিন্তু বনোৱালীসকল সকলোকে লোন দিয়া নাই, যিসকল লোকৰ নেকি চাকৰি আছে সেইসকল লোকক দিছে, যিসকল লোকৰ নেকি নিয়মীয়া বিজনেছ আছে, ধৰি লওক ডাঙৰ এটা বিজনেছ আছে, তেখেতৰ বেংকৰ একাউণ্টত নিয়মিতভাৱে পইচা ট্ৰানজেকশ্যন হৈ থাকে, প্ৰত্যেক মাহে 40-50 হাজাৰ টকাৰ ট্ৰানজেকশ্যন হৈ থাকে, তো তেনেকুৱা মানুহক লোন দিয়া হ'ব। তো বন্ধুসকল আপোনালোকৰ বাৰু এই বেংকসমূহত একাউণ্ট আছে নেকি? কমেণ্ট কৰি জনাই যাব। কিন্তু বাকী মানুহক কেতিয়াও নিদিয়ে আকৌ লোন, এইকাৰণে লোন নিদিয়ে মাইক্ৰ' ফাইনেন্সৰ যি ঘটনা হৈ গ'ল সেই ঘটনাটোৰ পৰাতো এতিয়া কোনো বেংকেই লোন নিদিয়ে সৰ্বসাধাৰণ মানুহক, গতিকে এই ঘটনাটো কিন্তু বহুত বেয়া হৈছে। তো আপোনালোকৰ বাৰু বেংকৰ একাউণ্ট আছেনে নাই কমেণ্ট কৰি জনাই যাব। তো এনেধৰণে আজি বহুতো খবৰ আনিছোঁ আপোনালোকৰ বাবে, গতিকে ভিডিঅ'টো শেষলৈকে চাই থাকিব, বহুতো ভাল ভাল খবৰ জানিবলৈ পাৰিব, লগতে লাইক এটা কৰি থৈ যাব, লাইকৰ টাৰ্গেট ৰাখিছোঁ 2000টা, চেনেলটো যদি ছাবস্ক্ৰাইব কৰা নাই চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব। তো আহক আজি ভিডিঅ'টো আৰম্ভ কৰোঁ। আগবাঢ়িছোঁ ইয়াৰ পাছৰটো খবৰৰ ফালে। যোৱাকালি মই আপোনালোকক জনাইছিলোঁ যে BJP চৰকাৰে নতুনকৈ এটা নিয়ম আনিব, আপোনালোকে যদি গাঁও অঞ্চলত ঘৰ বনায়, গাঁও অঞ্চলত যদি দোকান বনায় তেনেহ'লে আপোনালোকে দোকান বা ঘৰ বনাবৰ বাবে প্ৰথমে পঞ্চায়তৰ পৰা আবেদন কৰিব লাগিব, লগতে তাৰপাছত চৰকাৰক আপোনালোকে কৰ দিব লাগিব, তাৰপাছতে ঘৰ আৰু দোকান বনাব পাৰিব। কিন্তু বন্ধু বান্ধৱীসকল এটা খুব ভাল খবৰ, এই খবৰটো ওলোৱাৰ পাছতেই আমাৰ অসমৰ যিমানবোৰ জাতীয় সংগঠন আছিলে সকলোৱে বিৰোধিতা কৰিলে, বিশেষকৈতো অখিল গগৈ ডাঙৰীয়াদেৱ, তেখেতে প্ৰথমেই মাত মাতিছে এই ঘটনাটোৰ ওপৰত। তো তাৰপাছত এতিয়া হিমন্ত বিশ্ব শৰ্মাদেৱে অৱশেষত ক'লে যে চৰকাৰে এনেধৰণৰ কোনো পদক্ষেপেই লোৱা নাই। ৰঞ্জিত ডাঙৰীয়াদেৱে যি নেকি কথা উল্লেখ কৰিছিলে সেয়া তেখেতে নিজৰ ফালৰ পৰা উল্লেখ কৰিছে, চৰকাৰৰ পৰা এনে কোনো ধৰণৰ পদক্ষেপ লোৱা নাই বুলি উল্লেখ কৰিছে। গতিকে আমাৰ বাবে এইটো এটা ভাল খবৰ, নহ'লে কিন্তু মই বিৰাট চিন্তাত পৰিছিলোঁ আকৌ যে গাঁৱত ঘৰ বনাবলৈও চৰকাৰক কৰ দিব লাগিব, এতিয়া এইটো আকৌ কেনেকুৱা নিয়ম, BJP চৰকাৰৰ নিয়ম নে ইংৰাজৰ নিয়ম, তো এনেধৰণৰ ভাবিছিলোঁ। কিন্তু ভাল খবৰ এতিয়া এই নিয়মটো আমাৰ অসমৰ ক্ষেত্ৰত লাগু নহয়। আগবাঢ়িছোঁ ইয়াৰ পাছৰটো খবৰৰ ফালে। আপোনাৰ বাৰু ড্ৰাইভিং লাইচেঞ্চ আছে নাই? যদি আপোনাৰ ড্ৰাইভিং লাইচেঞ্চ নাই তেনেহ'লে ভাল খবৰ, এতিয়াৰে পৰা আপোনালোকে RTO অফিচত গৈ ড্ৰাইভিং লাইচেঞ্চ বনাব নালাগে। কিছুমান NGOৰ হাতত এই কৰ্মসমূহ গতাই দিয়া হ'ব আৰু সেই NGOসমূহে আপোনাক ড্ৰাইভিং লাইচেঞ্চৰ বাবে সকলোবোৰ প্ৰিপেৰেশ্যন কৰি দিব। ড্ৰাইভিং লাইচেঞ্চসমূহ আপোনালোকে NGOত গৈ এপ্লাই কৰিব পাৰিব। খুব শীঘ্ৰেই এই কামটো আমাৰ অসমত আৰম্ভ কৰা হ'ব বুলি জনাইছে আমাৰ চৰকাৰখনে। আগবাঢ়িছোঁ ইয়াৰ পাছৰটো খবৰৰ ফালে। আপোনাৰ যদি ষ্টেট বেংকত একাউণ্ট আছে তেনেহ'লে আপোনাৰ বাবে এটা বেয়া খবৰ। যোৱাকালি অৰ্থাৎ 6 তাৰিখৰে পৰা 7 তাৰিখৰ ৰাতি 1 বজালৈকে আপোনালোকলৈ এটা খুব সংকটজনক ঘটনা আহি পৰিব। সেই ঘটনাটো হৈছে 7 তাৰিখ পৰ্যন্ত আপোনালোকৰ কোনো ধৰণৰ UPI, গুগল পে', ফোনপে', পে'টিএম আৰু লগতে আপোনালোকৰ SBI য়োনো যিটো এপছ আছে এই এপসমূহে কাম নকৰিব। তো এই টেকনিকেল কিছুমান প্ৰব্লেম আছে, সেই প্ৰব্লেমৰ কাৰণে কাম নকৰিব। গতিকে আপোনালোকে যদি এই আজি ট্ৰানজেকশ্যন কিবা কৰিব লগা আছে প্লিজ ট্ৰানজেকশ্যন নকৰিব, নহ'লে কিন্তু আপোনালোকৰ পইচাটো ফচি থাকিব, নহ'লে মানে কি কি দেখাই দিব কোনো ঠিক নাই বা পইচাটো কাটি উলিয়াব পাৰে। গতিকে আপোনালোকে আজি অন্ততঃ এই কামসমূহ নকৰিব। আগবাঢ়িছোঁ ইয়াৰ পাছৰটো খবৰৰ ফালে। ইয়াৰ পাছৰ খবৰটোলৈ যোৱাৰ আগতে লাইক এটা কৰিবলৈ কিন্তু ভিডিঅ'টোত নাপাহৰিব, ইমান এটা ভাল খবৰ আমাৰ ভাৰতবাসীৰ বাবে। প্ৰায় 41 বছৰৰ পাছত আমাৰ ভাৰতৰ পুৰুষৰ হকী টীমে অলিম্পিকত পদক আনিবলৈ সক্ষম হৈছে। কিন্তু বন্ধু বান্ধৱীসকল সেয়া সোণৰ পদক আনিব নোৱাৰিলে, তথাপিও এটা পদক আনিছে, সেয়া আমাৰ বাবে গৌৰৱৰ কথা। প্ৰায় 41 বছৰৰ পাছত এই পদকটো আনিবলৈ সক্ষম হৈছে আমাৰ ভাৰতৰ পুৰুষৰ হকী টীমে। গতিকে আমাৰ ভাৰতৰ পুৰুষৰ হকী টীমৰ হৈ সুন্দৰকৈ লাইক এটা কৰি থৈ যাব। অৱশ্যে পাছৰটো খবৰৰ ফালে। আপোনালোকে বাৰু অ'লা আৰু উবেৰৰ কথা শুনিছে নাই? কমেণ্ট কৰি জনাবচোন। গুৱাহাটী মহানগৰীত যিসকলে থাকে তেওঁলোকেতো নিশ্চয় শুনিছে গুৱাহাটীত অ'লা আৰু উবেৰ খুবেই চলে। তো এতিয়া অ'লা আৰু উবেৰৰ ফালৰ পৰা 15 আগষ্টৰ দিনাখনৰে পৰা ইলেক্ট্ৰিক স্কুটাৰ প্ৰদান কৰা হ'ব। মানে ইলেক্ট্ৰিক স্কুটাৰে আপোনালোকে ৰেপিডত যেনেকৈ নেকি বাইকত আপোনালোকে ইফালৰ পৰা সিফাললৈ যাব পাৰে ৰেপিড বুক কৰি, তো এতিয়াৰে পৰা আপোনালোকে 15 আগষ্টৰ দিনাখনৰ পৰা অ'লাৰ জৰিয়তে আপোনালোকে ইলেক্ট্ৰিক বাইকত
যাব পাৰিব এঠাইৰ পৰা আন এঠাইলৈ আৰু সেয়া 15 আগষ্টৰ দিনাখন মুকলি কৰা হ'ব। আগবাঢ়ি ইয়াৰ পাছৰটো খবৰৰ ফালে, যিসকলে নেকি স্কুটি চলাই ভাল পায় তেওঁলোকৰ বাবে এই খবৰটো খুবেই ভাল হ'ব। পুৰুষৰ বাবে য়মাহাই এখন স্কুটি তৈয়াৰ কৰি উলিয়াইছে আৰু সেই স্কুটিখনৰ চিচি হৈছে 155 cc। বাইকতকৈও হেভি। আৰু এই স্কুটিখন মহিলাসকলে মই ভাবোঁ চলাব নোৱাৰিব। এই স্কুটিখন কেৱল পুৰুষৰ বাবেহে ভাল হ'ব। 155 cc স্কুটি, ভাবকচোন কিমান হাই স্পীড হ'ব। তো বন্ধুবান্ধৱীসকল, দেখিবলৈ লুকিংটো একেবাৰে বাইকৰ নিচিনাই, মানে মতা মানুহৰ নিচিনাই। স্কুটিখন মানুহৰ যেনেকুৱা নেকি বডি চডি থাকে, ছিক্স পেক থাকে, ঠিক তেনেকুৱা এই স্কুটিখনো দেখিবলৈ তেনেকুৱা ধৰণে একদম পূৰা হাট্টা কাটা ছিক্স পেক থকাৰ নিচিনা। তো বন্ধুবান্ধৱীসকল, এই বাইকখন 15 আগষ্টৰ দিনাখন মুকলি কৰা হ'ব আমাৰ ভাৰতবৰ্ষত। আগবাঢ়িছোঁ একেবাৰে শেষৰটো খবৰৰ ফালে। শেষৰ খবৰটো একেবাৰে মানে দুখদায়ক খবৰ। আপোনালোকে বাৰু কেতিয়াবা 102, 108 উঠি পাইছেনে? যদি পাইছে কমেণ্ট কৰি জনাবচোন। আৰু উঠোঁতে বাৰু আপোনালোকে পইচা পাতি দিব লগা হৈছে নেকি আপোনালোকৰ পেচেণ্টটো হস্পিটেললৈ নিব লগা হওঁতে? তো এনেধৰণৰ এটা খবৰ ওলাই আহিছে। সেই খবৰটো বাৰু আমাৰ অসমৰ নহয়, বহিৰাজ্যৰ। কি হৈছে, 102 যি সেৱা, সেই সেৱাত এজন যাত্ৰী নিবৰ বাবে, মানে এজন পেচেণ্ট নিবৰ বাবে 200-250 টকাকৈ সেই যিখন নেকি গাড়ী চলায় যিজন ড্ৰাইভৰ, সেই ড্ৰাইভৰে পইচা লয়। তেওঁলোকে এইটো কিন্তু খুব বেয়া খবৰ। চৰকাৰৰ ফালে ফ্ৰীকৈ প্ৰদান কৰা হৈছে আৰু ড্ৰাইভৰবিলাকে পইচা লুটি আছে। তো আপোনালোকে বাৰু কেতিয়াবা পইচা ভৰি পাইছে নেকি কমেণ্ট কৰি জনাই যাব। তো এইকেইটাই হৈছিল আজিৰ দিন জনাবলগীয়া খবৰ। খুব গৰম দেখিছে নহয়, পূৰা ঘামি জামি অৱস্থা নাইকিয়া হৈ গৈছোঁ। গতিকে এতিয়ালৈকে যদি ভিডিঅ'টো চাইছেই, লাইক এটা কৰি থৈ যাব। চেনেল যদি ছাবস্ক্ৰাইব কৰা নাই, চেনেল ছাবস্ক্ৰাইব কৰি থৈ যাব। পুনৰ এটা ভিডিঅ' লগ কৰাৰ বৰ্তমান বিদায় মাগিছোঁ। ধন্যবাদ। জয় অসম।